নমস্কাৰ বন্ধুসকল, আপোনালোকক আৰ্থিক বাৰ্তালৈ পুনৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি PM বিদ্যালক্ষ্মী এডুকেশ্যন লোনৰ বিষয়ে সহজ ভাষাত বুজিবলৈ চেষ্টা কৰিম। এই আঁচনিখনে শিক্ষাৰ বাবে আপোনাৰ পথ সহজ কৰিব পাৰে, কাৰণ নাই collateral, নাই guarantor আৰু আছে 3% subsidy। আঁচনিখনৰ মূল উদ্দেশ্য হ'ল অসমৰ লগতে ভাৰতৰ সকলো যোগ্য ছাত্ৰ-ছাত্ৰীৰ বাবে collateral-free আৰু guarantor-free এডুকেশ্যন লোন আগবঢ়োৱা। এই ঋণে সহায় কৰে হাই কোৱালিটি এডুকেশ্যনেল ইনষ্টিটিউচনত পঢ়িবলৈ ইচ্ছুক মেধাৱী ছাত্ৰ-ছাত্ৰীক। আবেদন কৰাসকলে মেৰিট বেচিছত ভৰ্তি হ'ব লাগিব, কম্পিটিটিভ এক্সাম বা মেৰিট লিষ্টত। মেনেজমেণ্ট কোটা বা NRI কোটাত ভৰ্তি হোৱা ষ্টুডেণ্টে এই আঁচনিত লোন নাপাব। উদাহৰণস্বৰূপে এজন ষ্টুডেণ্টে যদি IIT, NIT, BU, AIIMS বা যিকোনো ট্ৰিপুল A বা ডাবল A বা A কেটেগৰী ইনষ্টিটিউটত পঢ়িবলৈ সুযোগ পাইছে, তেন্তে আপুনি এই আঁচনিৰ বাবে আবেদন কৰিব পাৰে। লিষ্টখন মই তলত দি দিম বা আপুনিও PM বিদ্যালক্ষ্মী পৰ্টেলৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। কলেজ আৰু হোষ্টেল ফি, লেব ফি, ইউনিফৰ্ম, কিতাপ আদি কিনিবলৈ এই লোন দিয়া হয়। কম্পিউটাৰ ক্ৰয় কৰিবলৈ দিয়া হয়, কিন্তু ইয়াৰ লিমিট আছে টিউশ্যন ফিজৰ 20%। মানে যদি টিউশ্যন ফিজ 2 লাখ টকা হয়, তেন্তে 40,000 টকা পাব কম্পিউটাৰ কিনিবলৈ। আৰু প্ৰজেক্ট ৱৰ্কৰ কাৰণেও হোৱা খৰচ ইয়াত অন্তৰ্ভুক্ত কৰিব পাৰি। ট্ৰিপুল A বা ডাবল A কেটেগৰী ইনষ্টিটিউচনৰ ষ্টুডেণ্টৰ বাবে 1 লাখ টকালৈকে টু হুইলাৰ কিনিবলৈ আৰু 1 লাখ টকাৰ পৰা 2 লাখ টকা পৰ্যন্ত পাৰ্চনেল এক্সপেন্স হিচাপে দিয়া যায়। মাৰ্জিনৰ কথা ক'লে ট্ৰিপুল A আৰু ডাবল A ইনষ্টিটিউচনৰ বাবে কোনো মাৰ্জিন নালাগে। আদাৰ ইনষ্টিটিউচনৰ বাবে 8 লাখ টকালৈকে একো নালাগে, কিন্তু 8 লাখ টকাৰ ওপৰত 5% মাৰ্জিন লাগিব। এই লোনত এজ এ চিকিউৰিটি একো কোলাটেৰেল বা গ্যাৰান্টৰ নালাগে, মাত্ৰ পিতৃ-মাতৃ বা গাৰ্জিয়ান জইণ্ট ফৰৱাৰ্ড হ'ব লাগিব। ৰিপেমেণ্ট পিৰিয়ড আপোনাৰ কোৰ্চ পিৰিয়ড প্লাছ 1 year মনেটৰিয়াম থাকিব। তাৰ পিছত 15 বছৰৰ ভিতৰত ঋণ পৰিশোধ কৰিব লাগিব। মানে ধৰি লওক এজন ষ্টুডেণ্টে ইঞ্জিনিয়াৰিং কৰিবলৈ গৈছে এখন লিষ্টেড ইঞ্জিনিয়াৰিং কলেজত, য'ত নেকি কোৰ্চৰ পিৰিয়ড 4 years আৰু বেংকে 1 বছৰৰ মনেটৰিয়াম পিৰিয়ড মানে গ্ৰেছ পিৰিয়ড দিব, তেন্তে লোনটো 4 + 1 + 15 = 20 yearsৰ ভিতৰত মাৰিব লাগিব। ইণ্টাৰেষ্ট ৰেট বেংক টু বেংক অলপ হেৰি কৰে, কিন্তু মেইন পইণ্টটো হ'ল এক্সট্ৰা 3% ছাবচিডি পায় যদি পৰিয়ালৰ আয় 8 লাখ টকাৰ তলত থাকে। আৰু এটা কথা যে আয় 8.5 লাখ টকাৰ তলত হ'লে আৰু প্ৰফেশ্যনেল কোৰ্চ পঢ়ি থাকিলে 100% ইণ্টাৰেষ্ট ছাবচিডি পায় PMUSP CSIC আঁচনিৰ অধীনত। যদি আপুনি চেণ্টাৰ বা ষ্টেট গভৰ্ণমেণ্টৰ অন্য স্কলাৰশ্বিপ ছাবচিডি অলৰেডি পাইছে, তেন্তে এই আঁচনিত পাব নোৱাৰে। আবেদন কৰিবলৈ আপুনি PM বিদ্যালক্ষ্মী পৰ্টেলত লগ ইন কৰিব। পৰ্টেলতেই লোন এপ্লাই, ছাবচিডি এপ্লাই আৰু লোন ট্ৰেকিং কৰিব পাৰিব। বন্ধুসকল, এই আঁচনি মেধাৱী ছাত্ৰ-ছাত্ৰীৰ বাবে এটা সোণালী সুযোগ। আপুনি যদি শিক্ষাৰ বাবে সাহায্য বিচাৰিছে আৰু কোনো বন্ধকী সম্পত্তি নাই, তেন্তে PM বিদ্যালক্ষ্মী আঁচনি আপোনাৰ বাবে উপযুক্ত। ছাবচিডি সহ 15 বছৰৰ ৰিপেমেণ্টৰ সময় সঁচাকৈ এটা সহানুভূতিপূৰ্ণ আঁচনি। যদি ভিডিঅ'টো চাই ভাল লাগিলে, তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব নাপাহৰিব। এনেধৰণৰ উপযোগী আঁচনি আৰু বেংকিং তথ্য পোৱাৰ বাবে আৰ্থিক বাৰ্তা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ।